নমস্কাৰ বন্ধুসকল, মোৰ নতুন ৰাবিৰিলা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম জব নিউজ ইউটিউব চেনেললৈ। এতিয়া আহি গ'ল APDCL Recruitment 2022। ইয়াত আপোনাৰ কেনেদৰে অনলাইন এপ্লাই কৰিব আৰু পোষ্ট কিমান আছে সকলো জনাই দিম। এইটো আপোনালোকে আগৰটো নহয়, আগৰ 5000 পোষ্টটো বেলেগ আছিলে, এইটো নতুনকৈ আহিছে, এইটো 2000 পোষ্ট আছে। এইটো টেটাটিভ, এইটো মই আপোনালোকক পোষ্টটোৰ নাম আছে টেটাটিভ, মই আপোনালোকক জনাই দিম কি কি কোৱালিফিকেশ্যন লাগিব, কেনেদৰে অনলাইন এপ্লাই কৰিব, লাষ্ট ডেট কেতিয়া আছে সকলো মই জনাই দিম। এইটো ৰিলিজ দিছে 28 নৱেম্বৰত দিছে, এইটো নতুনকৈ আহিছে, এইটো আপোনালোকে আগৰ বুলি নাভাবিব, 5000 পোষ্টৰ নহয়, এইটো আকৌ এক্সট্ৰাকৈ আহিছে 2000 পোষ্ট। এইটো আপোনাক কি কি কোৱালিফিকেশ্যন লাগিব এইটো ভিডিঅ'ত জনাই দিম, আপোনালোকে খালি ভিডিঅ'টো স্কিপ নকৰিব, ভালদৰে চাব। APDCL Recruitment 2022 অনলাইন এপ্লাই ফৰ 2000 পোষ্ট টেটাটিভ, এইটো টোটেল পোষ্ট হ'ল 2000, অৰ্গেনাইজেশ্যনটো হ'ল APDCL, এক্সাম অথৰিটিটো হ'ল APSC, তাৰমানে এক্সাম APSC অথৰিটিৰ পৰা পাতিব। এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া হোৱা নাই, অনলাইন এপ্লিকেশ্যন প্ৰচেছটো অনলাইন, এইকেইটা দিয়া হোৱা নাই, এইটো পোষ্ট আহিছে, কি কি লাগিব পাছত দিব, এইটো আপোনালোকে কি কি পোষ্ট আছে চাব পাৰিব। এইটো আপোনালোকে নেম অফ পোষ্ট গ্ৰেড 3 এণ্ড গ্ৰেড 4, আপোনালোকে জানেই গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে কি কি লাগিব, ডিপ্ল'মা থাকিলেতো দিব পাৰে, আপোনালোকে গম পায় গ্ৰেড 3 গ্ৰেড 4ৰ কাৰণে কি কি লাগিব, গ্ৰেজুৱেশ্যন হয় হায়াৰ ছেকেণ্ডেৰী হোৱাইট পাছ হ'লেও গ্ৰেড 4 পাৰিব, আপোনালোকে গম পায় নিশ্চয়। ইয়াত চিটিজেনশ্বিপটো দিছে ইণ্ডিয়ান হ'ব লাগিব, ৰেচিডেঞ্চিটো ডমিচাইল ষ্টেট ইন আসাম, তাৰমানে অসমৰ হ'ব লাগিব APDCL। পোষ্ট কি কি আছে ইয়াত কেটাগৰিটো দিছে, এপ্লিকেশ্যন ফিটো দিছে, ইয়াত আপোনালোকে কেটাগৰি জেনেৰেলৰ কাৰণে ফিজ দিয়া হোৱা নাই বৰ্তমান, দিব আৰু পাছত, এতিয়া নটিফিকেশ্যনখন প্ৰকাশ পাইছে, যেতিয়াৰ পৰা অনলাইন ষ্টাৰ্টেড হয় তেতিয়াৰ পৰা দিব। এইটো আপোনালোকৰ আগৰ 5000 পোষ্টটো নহয়, এইটো নতুনকৈ আহিছে, ইয়াত আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেন্তে এপ্লাই কৰিব পাৰিব, আৰু তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন নতুন নটিফিকেশ্যন পাবৰ বাবে। এইটো আপোনালোকে টেটাটিভৰ 2000 পোষ্ট আহিছে, আপোনালোকে নিশ্চয় দেখা পাইছে। এইটো আপোনালোকে কি কি পোষ্ট আহিছে, ইয়াৰ মাজত গ্ৰেড 3 গ্ৰেড 4 বুলি উল্লেখ আছে, খালি কোনটো বিভাগৰ আহিছে এইটো উল্লেখ নাই, এইটো পাছত উল্লেখ কৰিব, কাৰণ নটিফিকেশ্যনটো যোৱাকালি 28 তাৰিখে প্ৰকাশ পাইছে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট আহিব আৰু লাহে লাহে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন নতুন নটিফিকেশ্যন পাবৰ বাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ নতুন ভিডিঅ' অহাৰ লগে লগে আপোনালোকে সম্পূৰ্ণভাৱে ৱাচ কৰিব পাৰে। আপোনালোকে ভিডিঅ'বিলাক চাই কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এই 2000 পোষ্টটো কেতিয়াৰ পৰা অনলাইন হ'ব মই জনাই দিম, তাৰ বাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব। থেংকছ ফৰ ৱাচিং।